এইবার আমার বিয়াত আমি আনিব খুজিছো জুড়া নামৰ পৰ্ব আৰু এই পৰ্বৰ হৈতে আমাৰ মাজত উপস্থিত হোৱা দৰা আৰু কইনা পক্ষ কিন্তু আজি একে ঠাইৰে হয় ভবানীপুৰ বৰপেটাৰ পৰা আহিছে আমাৰ দুয়ো দল আৰু দুয়ো দলৰ হৈতে আমাৰ আয়তীসকলৰ হৈতে আমাৰ দৰ্শকক চিনাকি কৰাই দিব খুজিছো আমাৰ মাজত আজি দৰা পক্ষ হৈ উপস্থিত হৈছে হি হিমা চৌধুৰী দল নমস্কাৰ আৰু কইনাৰ পক্ষ হৈ আমাৰ মাজত উপস্থিত হৈছে হি ভবানীপুৰ নহাতি বিয়ানাম দল নমস্কাৰ গতিকে আপোনালোক দুয়ো দল হৈছে একে ঠাইৰে আৰু যিহেতু পৰ্ব পৰিছে জোৰানাম গতিকে হাঁহি ধেমালিৰে আমি জোৰানাম আৰম্ভ কৰিম প্ৰথমতে আজি আমি কইনা পক্ষলৈ যাম আহো ধানৰ মাজে মাজে কটা গছৰ মুৰা সচ্চা